어, 부담, 부담, 뭐, 말로. 어이, 또, 신발 팔아, 신발 한참 팔. 또, 저비 똑같이 뭐, 예린이도. 어이, 너마새들이 악어를 보러 날게. 어이, 우짜, 시대고 자꾸 말할게. 똑같이 뭐, 해꼬리디, 뭐이, 뭐, 신이 파와나. 어, 거스노, 화, 뿔리지, 다이디. 아마르 বজদাইৰে কি হসাকে থানা গলি যাব লাগিব হয় তিয়া যাব লাগিব অ অ গৈ আছো বৰ স্যার স্যার আপোনালোকে এটা কাম কৰক আপোনালোক থানা যাওক মই অলপ লাহে কৰি যাই হাজিৰ হৈ আছো আমিতো স্যার মই মিছা কথা নকওঁটো ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিহা 9 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত